নমস্কাৰ, মই ডক্টৰ মৃদুল মালাকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰ'বায়'লজিষ্ট অৰ্থাৎ জিলা অণুজীৱবিদ। আজি আমি আলোচনা কৰিম আমাৰ জিভাখনে আমাৰ স্বাস্থ্যৰ বিষয়ে কি কয়, আমি জিভাখনৰ এনেকুৱা কি কি পৰিৱৰ্তনৰ ফলত আমি কি ধৰণৰ সমস্যা হোৱাৰ কথা শংকা কৰিব পাৰোঁ। প্ৰথম কথা, যদিহে জিভাখন গোটেই জিভাখন আপোনাৰ বগা প্ৰলেপ পৰিছে বা জাৰি পৰিছে, তেতিয়াহ'লে ই আপোনাৰ ডেড বেক্টেৰিয়াৰ কাৰণে হ'ব পাৰে। আচলতে আমি আমাৰ জিভাখন দৈনিক ষ্টেৰাইল, বীজাণুমুক্ত, পৰিষ্কাৰ টাং ক্লিনাৰেৰে পৰিষ্কাৰ কৰাটো খুবেই প্ৰয়োজন। যদিহে আমাৰ জিভাৰ টিপটোত ক্ৰেক পৰিছে, তেতিয়াহ'লে ই হ'ব পাৰে কনজেশ্যন অফ হাৰ্টৰ কাৰণে হ'ব পাৰে। এনেকুৱা যদি হৈছে তেতিয়াহ'লে আপুনি দৈনিক অৰ্জুন গছৰ বাকলিৰ চাহ খোৱাটো খুবেই প্ৰয়োজন। যদি আপোনাৰ জিভাখন আপোনাৰ ভাগ হৈ দুভাগ হোৱা যেন হৈছে, তেতিয়াহ'লে ই আপোনাৰ মানে ধৰক জিভাখনৰ মাজেৰে এটা আচপৰা যেন হৈছে আৰু জিভাখন যেন দুভাগ হৈছে এনেকুৱা যেন লগা হৈছে, তেতিয়াহ'লে আপোনাৰ এনেকুৱা হ'ব পাৰে নাৰ্ভাছ ছিষ্টেমৰ উইকনেছৰ কাৰণে হ'ব পাৰে। এনেকুৱা যদি হৈছে আপোনাৰ টেনশ্যনৰ কাৰণে হ'ব পাৰে, অতিপাত চাপৰ কাৰণে হ'ব পাৰে। আপুনি যিমান পাৰে আপোনাৰ টেনশ্যন আৰু চাপৰ পৰা নিজকে মুক্ত কৰক। আপুনি মেডিটেশ্যন কৰক, দৈনিক মেডিটেশ্যন কৰক, ই নিশ্চয় আপোনাৰ ফলদায়ক প্ৰভাৱ পৰিব। যদি আপোনাৰ জিভাখন এনেকুৱা হৈছে যে জিভাখনৰ দাঁত ছাইডটো আপোনাৰ ছাইডৰ পিনে এনেকৈ দাঁতৰতে উঠা নমা টাইপৰ হৈছে, তেতিয়াহ'লে মেলাবজেশ্যনৰ কাৰণে হ'ব পাৰে। আপুনি এজন ডায়েটিচিয়ানৰ পৰামৰ্শ গ্ৰহণ কৰি ডায়েট প্লেন কৰক, আপুনি কি ধৰণে খাব, কি ধৰণে আপোনাৰ দৈনন্দিন ডায়েটখন আপুনি এজন ডায়েটিচিয়ানৰ লগত আলোচনা কৰি প্লেন কৰক। যদি আপোনাৰ জিভাখনৰ পিছপিনে ভিতৰৰ পিনে আপোনাৰ ডিছকালাৰ হৈছে, তেতিয়াহ'লে আপোনাৰ এনেকুৱা হ'ব পাৰে যে হজম ভালদৰে হোৱা নাই। আপুনি অতি ভোজন টাইপ বেছিকৈ নাখাব আৰু আমাৰ এনেকুৱা খাদ্য খাব যিবোৰ সহজে হজম হয়, পাতল খাদ্যসমূহ খাব। যদি আপোনাৰ জিভাখন ৰঙা ৰঙা সৰু সৰু গুটি উঠিছে বা গোটেই জিভাখন ৰঙা পৰিছে বা জিভাৰ কোনো অংশ ৰঙা পৰিছে বা জিভাখনৰ কোনো বগা বগা ঘাঁহ টাইপৰ হৈছে বা আপোনাৰ জিভাখন হালধীয়া পৰিছে, তেতিয়াহ'লে পিত্তদোষৰ কাৰণে হ'ব পাৰে। সেনেকুৱা যদি হৈছে তেতিয়াহ'লে আপুনি কি কৰিব, ব্ৰিথিং এক্সাৰচাইজ কৰিব, উশাহ নিশাহ লোৱা এক্সাৰচাইজ কৰিব। তাৰপিছত দ্বিতীয়তে আপুনি গৰম খাদ্য ত্যাগ কৰক। আপুনি কোনো ধৰণৰ গৰম খাদ্য নহ'ব, মাছ মাংস ভজা পোৰা মছলা এই ধৰণৰ খাদ্যসমূহ ত্যাগ কৰিব। আৰু আপোনাৰ কি কৰিব, পানী প্ৰচুৰ পৰিমাণে পানী খাব, আপুনি ভাতৰ পানীও খাব পাৰে। আপুনি কি কৰিব, ৰাতিপুৱা উঠি আপোনাৰ আৰু এটা কাম কৰে গেগ ৰিফ্লেক্স, ৰাতিপুৱা উঠি আপুনি এগিলাচ পানীত কুমহীয়া পানীত আপোনাৰ নিমখ অকণমান মিহলি কৰি আপুনি খাই দিব, খাই পিনে মুখত হাতখন ভৰাই পানী উলিয়াই দিব, গেগ ৰিফ্লেক্স বুলি কোৱা হয়। এনেকৈ কৰিব নিশ্চয় আপুনি ফলদায়ক প্ৰভাৱ পাব। যদি আপোনাৰ জিভাখন উলিয়াই আনে, জিভাখন বাহিৰৰ পিনে উলিয়াই আনি আপুনি ইচ্ছামতে মুভ কৰিব নোৱাৰে, ফাষ্ট মুভ কৰিব নোৱাৰে, তেতিয়াহ'লে এনেকুৱা উইকনেছৰ কাৰণে হ'ব, দুৰ্বলতাৰ কাৰণে হ'ব পাৰে। এনেকুৱা যদি হৈছে আপুনি হেল্ডি বিহেভিয়াৰ মেইনটেইন কৰাটো খুবেই প্ৰয়োজন। হেল্ডি বিহেভিয়াৰৰ ওপৰত মোৰ ইতিমধ্যে এটা ভিডিঅ' আছে, আপুনি সেইটো চাব পাৰে। আৰু আপোনাৰ ধৰক ৰাতিপুৱা সোনকালে উঠিব, ৰাতি সোনকালে শুব, আপোনাৰ দৈনিক নিয়মিত ব্যায়াম কৰিব, আপুনি পুষ্টিকৰ খাদ্য খাব, এইখিনি পালন কৰিব, নিশ্চয় আপোনাৰ উইকনেছৰ পৰা আপুনি ৰিলাক্স, টোপনি ক্ষতি নকৰিব, এনেকুৱাখিনি কৰিব। যদি আপোনাৰ জিভাখন শুকান হৈছে বা আপোনাৰ জিভাখন বেছি উজ্জ্বল হৈছে, তেতিয়াহ'লে আপোনাৰ এনেকুৱা হ'ব পাৰে নিউট্ৰিশ্যনৰ অভাৱৰ কাৰণে হ'ব পাৰে। আপুনি জাংক ফুড বা ফাষ্ট ফুড এই ধৰণৰ খাদ্যসমূহ ত্যাগ কৰক, আপুনি ঘৰুৱা খাদ্য গ্ৰহণ কৰক। যদি আপোনাৰ জিভাখন ডাঠ বা বহল বা আপোনাৰ বেছি দীঘল যেন হৈছে বা হেতা পৰিছে বা আপোনাৰ জিভাখনৰ ডাঠ এটা বগা প্ৰলেপ পৰিছে বা জিভাখন আপোনাৰ লেলাউটিৰে পানীৰে ভৰিয়ে থাকে বা জিভাখনত ফেন টাইপৰ উঠে বা জিভাখন বাবুল টাইপৰ উঠে, তেতিয়াহ'লে হ'ব পাৰে যে আপোনাৰ ৰোগ প্ৰতিৰোধ কৰা ক্ষমতাটো কমিছে। সেনেকুৱা যদি হৈছে তেতিয়াহ'লে আপুনি আমাৰ ইমিউনিটি কেনেকৈ বঢ়াব পাৰি, ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা কেনেকৈ বঢ়াব পাৰি, সেই ওপৰত মোৰ ভিডিঅ' এটা ইতিমধ্যে আছে, আপুনি সেইটো ভিডিঅ' চাব পাৰে। আপুনি দৈনিক এক্সাৰচাইজ কৰিব, টোপনি ক্ষতি কেতিয়াও নকৰিব, পুষ্টিকৰ খাদ্য খাব, এইখিনি কৰিব। তাৰপিছত আপোনাৰ যদি আপোনাৰ জিভাখন আপোনাৰ হেতা পৰিছে বা জিভাৰ টিপটো ৰঙা পৰিছে বা আপোনাৰ জিভাৰ টিপত এটা ঠিক আগৰ পিনে বিন্ধা টাইপৰ হৈছে, মানে বিন্ধা থকা যেন ফুটা থকা টাইপৰ হৈছে বা জিভাৰ বিশেষ অংশ ফুলি উঠিছে, তেতিয়াহ'লে হ'ব পাৰে যে আপোনাৰ তেজৰ অভাৱৰ কাৰণে হ'ব পাৰে, হিমগ্ল'বিন ডেফিচিয়েঞ্চিৰ কাৰণে হ'ব পাৰে, ৰক্তহীনতাৰ কাৰণে হ'ব পাৰে। এনেকুৱা যদি হৈছে তেতিয়াহ'লে আপুনি ৰক্তহীনতা আপোনাৰ ৰক্ত আইৰণযুক্ত খাদ্য খাওক বা আপোনাৰ হিমগ্ল'বিন বঢ়াব পাৰে ধৰণৰ খাদ্য খাওক। মোৰ ৰক্তহীনতাৰ ওপৰত ভিডিঅ' এটা আছেই, আপুনি সেইটোও চাব পাৰে। যদি আপোনাৰ জিভাৰ যিকোনো অংশ নীলা পৰিছে বা আপোনাৰ জিভাৰ বেক ছাইডে জিভাখন যদি আপুনি উল্টাই দিয়ে, তেতিয়া বেক ছাইডে আপোনাৰ নীলা পৰিছে বা কলা পৰিছে, তেতিয়াহ'লে হ'ব পাৰে যে আপোনাৰ ব্লাড চাৰ্কুলেশ্যনটো ঠিকমতে হোৱা নাই, ব্লাড চাৰ্কুলেশ্যন ঠিকমতে হোৱা নাই। যদি আপুনি আপোনাৰ দৈনিক এক্সাৰচাইজ কৰক, জগিং কৰক, এনেকুৱা দৌৰিব পাৰে আপুনি এইখিনি কৰিব পাৰে। যদি আপোনাৰ জিভাখন চেলেকা চুকুৰা দিছে অথবা পেটচি টাইপৰ হৈছে, তেতিয়াহ'লে আপোনাৰ পৰজীৱীৰ দ্বাৰা পেৰাচাইটিক ইনফেকশ্যনৰ কাৰণে হ'ব পাৰে বা পেলুৰ কাৰণে হ'ব পাৰে, এনেকুৱা সমস্যা আহিব পাৰে। মই ভাবোঁ যে আপুনি জিভাখনৰ কেনেকুৱা পৰিৱৰ্তনৰ ফলত কি কি সমস্যা আমি শংকা কৰিব পাৰোঁ আমি নিশ্চয় আপুনি গম পালে। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।